তোৰ লগত বিয়া নহয় যদি মই এক্সৰ লগত বিয়া হলো হয় নহয় এতিয়া তোৰ মূৰৰ ওপৰত মই হেলিকপ্টাৰ উৰাই যাব পাৰিলোঁ হেতেন হেলিকপ্টাৰ লেবেলু দে আৰু এই ফাপৰে হেতি হু ইজ ইউৰ কোৱালিটি ইউৰ ফাদাৰ ইজ আম্বানি আদানি আজমল নে টাটা বিৰলাৱে ঐ তোক কিন্তু মই নহয় সঁচাকে কোনোবা এদিনা এৰি থৈ গুচি যাম এই যাওঁৱেই ঠেকে নেওঁতা নাই দোলাত যায় তই আৰু মোক কিমান দিন যাওঁ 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 কৈ মোক ভৈ দখাই থাকবি অলপমান হাতে কামেও কৰ সময় ৰৈ নাথকেই তাই জানোবা মোক কিবা গাখীৰ দিয়া গাই গৰুহে পুৱাই গধূলাই খীৰে থাকবা আৰু গাখীৰ খাই থাকবা তাই গেলি মোৰ বহুত ক্ষতি হৈ যাব ঐ অকল গাখীৰ খাই থাকিলে নহ'ব তাইক দানাও খুৱাব লাগিব বৰ্তমান তই এটা কথা জানে নাজান এই যে মানুহে খোৱা দানা মানে চাউলতকৈ গৰুৱে খোৱা দানাৰ মূল্য দুগুণতকৈ বেছি তাতে কি হ'ল ঐ তই যদি ইমান লাভ লোকচান বুজি পোৱা তিৰি হোৱা হলিহে তই মোৰ তলত কাঁহী ধোৱা আৰু ভাত ৰান্ধা প্ৰাইভেট জব কৰি জীৱনটো নেখদলিহে ঐ আমাৰ মাইকী মানুহবোৰক ইমান ইনচাল্ট কৰি কথা নকবি তিৰি অবিহনে ইকুৱেল টু জিৰ' গিৰি যাবি হতচিৰি ড' নট ষ্টপ মুখ তোক কথা কওঁ আৰু মুকুল অংকুলৰ সৰু সৰু চলিগিলা শুক্ৰাণু ডিম্বাণুৰ বিষয়ে পাঠদান কৰা আকেই তোৰ মুখখন নহয় এই মুখখন কাউৰে হ'বনে খালেহেঁতেন এই মুখখনৰ কাৰণে বাচি আছ জান বিয়া হোৱাটো চাৰি বছৰ হ'ল ল'ৰা ছোৱালীৰ কথাটো নকওঁৱেই আজিলৈকে কি দি পাইছ তই মোক ক'বলৈ গ'লে এতিয়া লাজ পাবি বুজিলি এই যাওঁ লাজ পাম তোক বিয়া কৰে আনাৰ বাবদ তোৰ মাইৰে বাপেৰে লগত মোৰ কিবা চুক্তি আছিল নেকি মই যে সেই চুক্তি মানা নাই লাজ পাবাক লাগি আৰু এটা কথা শুন ৰজাই ভাল পাই যাক হেতিও নলাই তাক গম পাইছা তই মানে ৰজা এ চাওঁ উঠচোন এই উঠ হ চাওঁ তই যদি ৰজা তেন্তে মই ৰাণী যা তোৰ পালি পহৰীয়া বুক মাতকে যা বাছা তোক এইবাৰ মই হাত ধুই এৰিম তই চাই থাক কথা ক'বলৈ আৰু এটা তিৰি লৈ ঐ হাপাৰ ঘৈণীয়েক বোলে বহুত ডেঞ্জাৰ ডেঞ্জাৰ মানে হাপাৰ ঘৈণীয়েকৰ কথা মতে সি উঠ বহা কৰে কয় অ যদি ঘৈণীয়েকৰ কথা মতে নচলে তেনেহ'লে বহুত ডেঞ্জাৰ হৈ যাব হা সঁচাই নে অ বাপ্পা ঐ কম আলহী নহয় দেই এতিয়া একদম বাঘে গৰু খাৱা দি গোটাই আগফালৰ পৰাই খাই শেষ কৰিলাক গোটাই শালাকটো শালাকে আচাৰৰ ভৈয়ামটো আধা খাই শেষ কৰিলাক অঁ আজি মোৰ বহুত কষ্ট হ'ল জাননে কি কষ্ট হ'ল তোৰ আজি আমাৰ ঘৰলৈ আলহী আহিছিলে গোটেই কামবোৰ মই অকলে কৰিব লগা হ'ল আইঅ' বাচ্চা সেইখন ঘৰত যোৱাৰ পৰা তই শুকাই কিনে গৈছ মোৰ ঘৰততো তোক ইমান কষ্ট দিয়াই নাছিলো অ' মা খৰ্গৰ বিয়া হেনো বহাগত হ'ব বোলে অঁ তই খৰ্গৰ বিয়াত কি কাপোৰ ল'বি যোৱাকালি এইটো কাপোৰৰ কথা কওঁতে একোৱেই নক'লে মই এখন ঘৰত বৰ কষ্টত আছোঁ অ' মা বিয়াৰ দিন ধৰি সমস্ত খৰচ আমিয়ে দি আছোঁ যদি তই ভাত পানীত কিবা কষ্ট পাইছা তেতিয়াহ'লে ইয়ালৈ গুচি আহ আমিয়ে খুৱাব পাৰিম নহয় হ'ব দে অ' মা মই এতিয়া ফোনটো ৰাখিছোঁ দে এই হ'ল না মাইৰেক ৰিপৰ্ট দিয়া মই এটা কথাই বুজি নাপাওঁ তহঁতৰ তহঁতৰ খালী নিজৰ গিৰেৰেকেইটাই বয়া বেলেগৰ গিৰেকগিলা চব ভাল এইখন গাঁৱত মই তোক মডেল ইণ্ডিয়া কৰি ৰাখিছোঁ গম পাইছা তাৰ পিছতো মই আকৌ দিয়া নাই তাতকৈ এটা কাম নকৰাকিয়া চহীটো মাৰ আৰু গুচি যা তয়ো খোজ ময়ো খোজ ঐ তই আজিলৈকে মোক কি দি পাইছ হা তোৰ দিবলৈ অকাত আছে হা দিবলৈ অকাত আছে মাস শুকলাই অকাতৰ কথা নকবি কৈ দিছো তয়ো ইমান মিনিষ্টাৰৰ জেক নহয় যাও ঐ আৰু যদি তোৰ কিবা ইমান অসুবিধাই হৈছি তই ডাইৰেক্ট তোৰ গৌটো মাদাৰ ফাদাৰৰ হোমত নাযাকিয়া দিনে ৰাতি ইমান বয়া পোৱা মানুহটোৰ গলত কিয় উৰ্মি থাকা হে হা লাজ নালগে মই কোনোবা এদিনা সঁচাকে গুচি যাম তই চাই থাকিবি এ চাই আছো যা চাওঁতে চাওঁতে মোৰ চকুৰ ছাইড এফেক্ট হৈ গৈছে মই নেপালত যাব লাগিব তাৰ আগতে তই মোক এৰি গুচি যা গুচি নাযাওঁ ইমান সহজতে মই তোক এৰি থৈ নাযাওঁ বুজিলি তই মোক নগদ 10,00,000 টকা দিব লাগিব আৰু টাউনৰে মাটি দুই কথা মোৰ নামত লিখি দিব লাগিব আৰু বিল্ডিং এটা আৰু লগতে এচি এটাও লগাই দিব লাগিব আৰু এটা কথা তই যে এই মোক আনিবলৈ যাওঁতে গাঁৱৰ ভতুৱা মুখাক নি ভোজ ভাত খাই আহিছিলি আৰু এতিয়া সেই ভতুৱা খোপাক মাতি মোক সসন্মানে ঘৰত থৈ আহিব লাগিব বুজিলি এই তই বিয়া হৈ মোৰ লগত সংসাৰ কৰিব আছা নে চেণ্ট্ৰেল চাকৰি কৰি ঘৰে মাতি কোৱাটাৰ বিচাৰি ফুৰিছে হা এখন দুনিয়াতো তহঁতে খাবাই আছা আৰু পিন্ধা হা সদৌ শেষত খাই খাই এতিয়া মোৰ ঘৰ মাটিখিনিও খাব ওলালি হা সেইকাৰণে আজিকালি বেছিভাগ সময় মই
ঘরখানৰ পাই বাহিৰত থাকিয়ে ভাল পাওয়া হলো, মানুহ শব্দটো বেয়া পাওয়া হলো, নিসংগতা অকলশরিয়া ভাল পাওয়া হলো। হেই, কিবা বুঝলি যদি বুঝ, আর নুবুজ যদি তই মোর জীবনের উপায় গুজ যা। ওই হব দে, বুঝা আছে তোর কথা, তোর কথা বুঝা আর বেজির ফুটারে আকাশত তরা চা, একই কথা। দিনের দিনটো হি চৌবিশ ঘন্টা ঘরতে থাকে, ঘরটো এড়িয়েই নিদিয়ে। ওই কাম বন নাই যদি যা, সেই ধুত পচলাকিটার লগত বহি থাকগে। তই নোযোৱাৰ কাৰণে সিহঁতেও চাগে অকলশরিয়া অনুভব কৰিছে, কথা কবলৈ আহিছে। অভাব আচলতে শিক্ষার অভাব। চালা, তহতে নিজের জীবনটো উপভোগ করবে নাজনা, দোষ আচলতে তোর নয়, দোষ সিহঁতর। যোনে তোমাক তুলি তালি ডাঙাত দীঘল করলাক, সিহঁতে এইটো নাজানলাক যে নিজের ছোৱালীজনী উচ্চ শিক্ষিত আর এজনী সংস্কার বোয়ারী হিসেবে গড় লৈ এজন উপযুক্ত পাত্রর হাতত তুলি দিলাকেই। তেতেই মই সেই মা দেউতাক দূরের উপায় নমস্কার জনাই নিজের মা দেউতা বলে সম্বর্ধনা জনালোহে। কিন্তু কি করবি, জন্ম দিয়া দুটরে শিক্ষা বিদ্যা নাই, আর তোর কি শিক্ষা থাকবো? হা, তাহলে তুই মোর মা দেউতাক বেয়া বলে কবলে আইস? দেখিস নয় তোর সংস্কার, নিজের মাইকীজনীকে সম্মান করব নজানো কথা কবলে আইস? মই তোর কথা মানুষ নক বলিয়ে নকও বলিয়ে কবা কি বাকি থাকিলে? চালা, এনেকুৱা তিৰি এটা ঘৰৰ ভিতৰত সুমে ৰাখি থোৱা আৰু চিৰিয়াখানাৰ পিঞ্জিৰাত বাঘুৰ লগত একেলগে চাদা মাৰি খোৱাটো একেই। এটা আইডিয়া আছে। কি আইডিয়া? বিজনেছ। কিয়ৰ? এইটো বিজনেছ, তাৰমানে নেটৰ। এ, মই গম পাই গেছো, এইটো সেম টাইম বিজনেছ। এইগুলা সেম টাইম নহয়, তাৰমানে এইটো বিজনেছৰ কোনো ইনভেষ্টমেণ্ট নাই। নো ইনভেষ্টমেণ্ট, ডাইৰেক্ট কৰৰ প্ৰতি। নীলা ছবি। অ, নীলা ছবি বনবা পারা দেখো, তই দেখো হিরো বা পারা। এ, মই নরো নরো নরো। এ, মূর্তিরি বয়া ওই তাকে আরো একটা ডাঙার কথা, এ নীলা ছবি বনোয়া আইন মতে দণ্ডনীয়া, জেল খাই মরবি। নিজেতো নবনবি নবনবি, কোনবাই দেখলিও কবাত করা দেখলিও হাল্লা লাগি দাউরু কাটা বাড়ি। এই এগুলা আলটু ফালটু বাদ দিয়ে, এই তই যে বিজনেসের কথা কলি, কি বিজনেস ভালকে বুঝে কো, লাভ হলে করিম দে, এখোপা সব নিব নুয়াই আছে। তেতিয়া লিখুন কি, মই যি বিজনেসের কথা কৈ আছো সেই বিজনেসত আমি সবেই কৰৰ প্ৰতি হ'ব পাৰি। কেনকে? যদিহে আমি আমাৰ এটা বস্তু ইউজ কৰো। কি? মোবাইল। মোবাইল? ও ভাই, আমার বিজনেস তো কি হবো? হে, হাপাক লগে না পাওয়া হলো, আইডিয়া তো তারে আছিল। তেনে হাপার ঘর বল। হে, মই না যাও, তার ঘন্যা করে একদম ব্যবহার ভাল নয়। আরে ভাই, মই আছো না, বল বল, মই থাকতে আমার টেনশনে লবা নালগে না। ওই কথা এটা হলে, কি আপার ঘনিয়াকে এখন গাঁওখানত টিপটপ হয়ে থাকে? ভাই, টিপটপ হয়ে থাকা তো দূরের কথা, তাই কিন্তু ডেঞ্জারও আছে। হ্যাঁ, এই হাপাক মাত। এই হাপাক মাতবে মোর ভয় লাগে, যদি তিরি তো ওলে তে মাত, যদি মাত, নহলে সময় নাই মোর। র র মাত, র। হাপা, ও হাপা, আসি আসি আসি, র। কি হল? আপাতে ঘর নাই নেকি? সি রাতেপাই টহল দিবলে ওলাই গেছে, তহতি লগ নাপালি নেকি? ঘর বিচারি ওলালিহি যে। আমি তাক বিচারি আছো, সি আমাক বিচারি আছে, আজি দিনটো এনেকে যাব যা। ওই, তহতি যে আমার এইটোর লগত তলো তলকে ঘুরি ফুরক, তহতে কাম বন নাই নেকি? আছে, যেতিয়া সাকসেস হম তেতিয়া কম। আপনালোক দরে সরু সরু মাথায় এবলা ঢুকি না পায়। বিজনেস বুঝছে, বিজনেস নো ইনভেস্টমেন্ট, ডাইরেক্ট করর প্রতি। হেরো বান্দর হেনাপতি হন, কৰবাত ইনভেষ্ট নকৰাকে বিজনেছ কৰা দেখিছ নে শুনিছ বাৰু? বৰ বিজনেছমেন কেইটা ওলাবলৈ আহিছে কাটি খাই ইয়াৰ পৰা। বয়ে আগুৰি নাজানাকে কথা কওঁ, যেতিয়া এদিন বিজনেছ আইকন হৈ তোৰ ওচৰত খাৰা হ'ম, তেতিয়া কবি হাপাক আমি কি আইডিয়া দিছিলো। তহঁতে বিজনেছ আৰম্ভ কৰাই নাই, বিজনেছ আইকন হলি, হাপা ঘৰত নাই, যা তহঁতি ইয়াৰ পৰা। বা বৰ বিজনেছ আইকন কেইটা ওলাইছে, দিনতে সপোন দেখিলে। এনেদিন আহিব, ভগাবিন বাজিব, কুকুরে টানিব, মই চুকরে ভেকুলি উলাই লর মারিব, কান্ধতে পুটিকুর, কথা কবলে হেনো ইনভেস্টমেন্ট কোটিপতি হবলে যায়। এই তই যে অকল ভাত গিটা দিলি, পানি দিবে নালগে? বটলটো তাতে আছে, নিজে লৈ আনগে যা, মই তোর চাকর নহয় নহয়। এই তোর আসল মতলবটো কি, প্রবলেমটো কত? হ্যাঁ,
তহঁতৰ ঘৰৰ নীতি আদৰ্শ এয়ে নেকিয়ে? মানুহৰ সাত শত্ৰুৰ ঘৰতো ভাত নিদিলেও পানী গিলাচ দিয়ে, তাতে তই মোৰ তিৰিটো হৈ ভাতখিনি দিয়াৰ পিছত পানীখিনিও দিব নোৱাৰানে? মইতো একো তিৰি নহয় দেই। অ, তাৰমানে তই তিৰি নহয়, তোৰ গিৰেৰে বেলেগ। হা, আচলতে মই মেইন মানুহজনক লগাতকৈ বেছি ভাল পাওঁতো, সেইকাৰণে সেই মানুহটোই যি কাম কৰে চব ভালেই দেখো। তই ভাল দেখিলি নহ'ব নহয়, চবৰে নজৰত ভাল হ'ব লাগিব। বিষয়বস্তুটো এৰি পেলাই ভালৰি কাটিলি তো তহঁতে, এতিয়া কি বেয়া দেখিছিলি? বেয়া দেখিলি মানে তহঁতেও দেখিছে, মই অকলাই দেখা নাই। যেনেকুৱা এটা সময়ত আমি মেডিকেলত শুনছিলোঁ উহা উহা কোহা কোহা সৰু চলিৰ কান্দান তুহুত দ ঘৰে ঘৰে, হয়না? এতিয়া সেই উহা উহাটো ক'ত শুনো আমি? বেংকত। এই এইগিলা বেলেগত তিৰি ঘৰৰ পৰা ওলাই নিয়া পইচাৰ সাহাৰ্যা দিব নালাগিছিল, মানুহগিলা বয়া আছিল, তিৰি বস্তু এনাই লোভনীয়া, গিৰেকগিলাক নাম নাই, তাতে সেই চৰকাৰী পইচা পায় দামী দামী বস্তু ঘূৰিবা পায়, পাই পেলাই এইগিলা বহুত কিবা কিবি হৈ গৈছে, বেংকত যাবা নোৱাৰি। তাতকে চৰকাৰে আকৌ তাকে গাই গৰু নিদিলে কিয়া? যাৰ নেকি গাখীৰতো পইচা গোবৰতো পইচা, তেতিয়া ইচালে আমাৰ দেশৰ উন্নতি হ'ব। এগলা দি ফেলে ধ্বংস, বেলেগ একো নাই। অ, আৰু এটা কাম কৰিব পাৰিলে, আমাৰ গাঁৱৰ ল'ৰা ছোৱালী বিয়া নোহোৱাগিলাক চৰকাৰে যি এটা আঁচনি দিলে, কমচে কম বেলেগ লাভ নহ'লেওতো জনসংখ্যাটো ৰোধ হ'লে। ঠিক কথা কৈছা তই। আৰু এটা কাম কৰিব পাৰিলে হয়, এই সৰু সৰু চলিগিলাক গাড়ী নেৰে ফেলে যদি যোগ্য ভিত্তিক সংস্থাপন দিলা হয়, তেতিয়াও দেশৰ বহুত উন্নতি হ'লা হয়। গাড়ী চলাই পেলাই দেশৰ কি উন্নতি হ'ব? সুদূৰ পচলা আঁচনি উলিয়াই কেনে চৰকাৰে কম উতিয়া কৰিছে মানুহবিলাকক। সুদূৰ পচলা আঁচনি মানে পথাৰত যি চন পৰি আছে মাটি, সেই আঁচনিৰ কথা। এ চাউল যি মাথা গণ্টি 5 কেজিকে দি আছে তাৰে কথা কৈছি। অ ভাই, এটা ইণ্টাৰেষ্টেড কথা শুনবি দে তহঁতে চবে। হা, এই ফ্ৰী চাউলটো দিছি দিছিয়ে আৰু তাতে কিবা কটাচ চাউল দিছি। আজিকালি মানুহ ধানৰ ভাখৰি নবনৱেই, চাউলৰে ভাখৰি হৈ গেল। তাতকে আৰু এটা ডাঙৰ কথা, আৰু সেই ফ্ৰী চাউল খোৱাকেইটাক প্ৰধানমন্ত্ৰী আঁচনিৰ পইচাও দিছি। সেই আঁচনিৰ পইচা পোৱা যোগ্য মানুহজন কোন জানানে? খেতিয়ক, হয়না? আৰু দিছি কাক? চাউল খোৱা। ঠিক কৈছা বন্ধু, আজিৰ ডেটত যদি শিক্ষা দীক্ষা গ্ৰহণ কৰি ভুলুক ভুল বুলি নকা, লাট মাৰা তেনে শিক্ষা ভাঙা বগৰীবাৰীৰ মাথাউৰিত ফেলাই থৈ আহা অল ডকুমেণ্টছ। তুমি যদি ভুলুক ভুল বুলি ক'ব নোৱাৰা, তেতিয়াহ'লে তুমি যিমান ডাঙৰ ইউনিভাৰ্চিটিত পঢ়ি পিছফালে বান্দাৰৰ নেজৰ দৰে ডিগ্ৰী ওলমে ল, বি এ এম এ চেম এ মেম এ যি নহওক, কাম নাই, ইউ ফেল দিছ লাইফ। অ পদা, তহঁতেতো বহুত ক'লি, বহুত শুনলো, এতিয়া মই এটা কথা কওঁ, ভালে আছে। আমাৰ ৰাজ্যৰ দৰে যদি বাহিৰা ৰাজ্যৰ মানুহকেইটাই যদি ফ্ৰী চাউল খাব ৰখি থাকিলে, তেতিয়াহ'লে আমাৰ অসমৰ মানুহে চাউলৰ জেগাত চাপাৰ খাব লাগিল। মাথা আছে তোৰ ঐ পাদা, কোনে ফুল খালি হয়নে? ঐ, এইটো ফুল খেলেৰে ঘনেৰে সেইটো ফুল খেলেৰে এইটো কথা কি মিছ কল মাৰান্তে ৰিচিভ হ'ল নেকি? কৈ দিব সেইদিনা যে মোৰ পৰা 3000 টকাটো লৈছিলি, এতিয়া ঘূৰাই দে। তোৰ সেই ধুৰ ইণ্ডাষ্ট্ৰী কেঁচামালকেইটা খোৱাবলৈ মোৰ মাৰ বাপেৰে পইচা দিয়া নাই, ঘূৰাই দে মোক 3000 টকাটো। হেই তিম ৰহে, তোৰ পইচা নাখাওঁ মই, তই এটা কথা শুনচোন। অহয়া আহ, এই চাওঁ এই এণ্ডাল বা হয়নে, এতে ৱেইট কেমান ল'বা পাৰিছি, এই 5 কেজি বা 10 কেজি, এতে যদি তই 50 কেজি ওজন তুলি দিয়া ই বা হৈ থাকবোনা? নাথাকে, ভাঙি যাব। ঠিক সেইদৰে মই লোট ল'ব পাৰোঁ 50 কেজি, যদি 100 কেজি লোট দিয়া মোৰ অৱস্থা কি হ'ব? এনে দেখোন কথাৰে একেবাৰে 2000 কেজি ডাঙৰ, এতিয়া 200 কেজিও দাঙিব নোৱাৰ। হে হে, তই নহওঁতে মোৰ চব আছিল, তই অহাৰ পিছত মোৰ চব শেষ হৈ গেল। মানে তই ক'ব বিচাৰিছ মই চব ধ্বংস কৰিলোঁ? আৰু তোৰ ধ্বংস কৰিবলৈ তোৰ আছিলে কি অ? তোৰ মাৰিঠিয়াৰ ঘৰৰ পৰা আৰু 3000টো নানা কিয়া?